নমস্কাৰ এদিন নতুন ভিডিঅ' লৈ আপোনালোক সকলোকে আন্তৰিকতাৰে স্বাগতম জনাইছোঁ মই আজি গামোচা লৈ আহিছোঁ আপোনালোকৰ আগলৈ ইয়াৰ এটা নিৰ্দিষ্ট কাৰণ আছে যে গামোচা বুলি ক'লে আমি আমাৰ মনত এটা আৱেগ সৃষ্টি হয় গামোচা প্ৰতিজন অসমীয়াৰ স্বাভিমান প্ৰতিজন অসমীয়াৰ এক আবেগ অতি সন্মানীয় বস্তু বৰ্তমান গামোচাই জি আই টেক লাভ কৰিবলৈ সক্ষম হৈছে অসমলৈ যি ঠাইৰ পৰা মানুহ নাহক লাগে সকলোকে আমাৰ স্বাভিমান গামোচাৰে অভিবাদন জনোৱা হয় আদৰণি জনোৱা হয় সকলোৱে গামোচাক আদৰ কৰে বিভিন্ন সময়ত বিভিন্নজনে গামোচাক অপদ গামোচাক লৈ গামোচাক বিভিন্ন ধৰণে অপমান কৰিছে তাকে লৈ আমাৰ অসমীয়া লোকসকল সুস্বাৰ হৈ উঠিছে তাৰ বিৰোধিতা কৰিছে হ'লেও অসমীয়া জাতিয়ে কেতিয়াও গামোচাক বা অসমীয়াৰ সন্মানক আঘাত কৰা দেখিলে ভাল নাপায় মনত বৰাঘাত পায় সদ্যহতে এনেকুৱা এটা ভিডিঅ' আমি দেখিছোঁ যিটো ছ'চিয়েল মিডিয়াত খুব প্ৰচাৰ হৈছে ভাইৰেল হৈছে যে আমাৰ এই গামোচাখনেৰে এজন দেশৰ বিশিষ্ট ব্যক্তিক ৰাজনীতিবিদক আদৰিবৰ কাৰণে হাতত এখন গামোচালৈসকল ৰৈ আছে আৰু তেওঁক আটাইৰে পৰা গামোচাখন নিজেই কাঢ়ি লোৱাৰ দৰে লৈছে আৰু এফালে আনজনৰ হাতত দি গৈছে গতিকে ইমান উৎসুকতাৰে কিমান উৎকণ্ঠাৰে ৰৈ আছে তেখেত আহিব তেখেতক এখনি গামোচাৰে অসমলৈ আদৰণি জনাব এজন ৰাজনীতিবিদ গতিকে পূৰ্বতেও বা আগতেও বহুত ৰাজনীতিবিদ মাননীয় প্ৰধানমন্ত্ৰী অসমলৈ আহে খুব শ্ৰদ্ধা সহকাৰে আন্তৰিকতাৰে গামোচা এখন গ্ৰহণ কৰে ডিঙিত পিন্ধি লয় কিন্তু এইজনে ৰাজনীতিবিদে আহি অসমলৈ আহি অসমৰ স্বাভিমান গামোচাকে অপমান কৰিছে গতিকে তাকে লৈ আমাৰ অলপ দুখ লাগিছে গতিকে এনেকুৱা হোৱাটো আমি নিবিচাৰোঁ গতিকে আমি এগৰাকী অসমীয়া হিচাপে স্বাভিমানী অসমীয়া হিচাপে এই কথাটিৰ ঘুৰ্বিৰোতা কৰিছোঁ এই ঘটনাটো কেনেকৈ সংঘটিত হৈছে কি হৈছে আপোনালোকক তাৰ এটা ভিডিঅ' ক্লিপ দেখুৱাই ল'ব বিচাৰিছোঁ আপোনালোকে হয়তো এই ঘটনাটো দেখি নিশ্চয় আচৰিত হৈছে ভাৰতবৰ্ষৰ বৰ্তমান শাসনত শাসনত অধিষ্ঠিত থকা চৰকাৰখনে এজন বিশিষ্ট মন্ত্ৰী তথা ৰাজনীতিবিদবিদেক আদৰিবৰ কাৰণে আমাৰ অসমৰ মুখ্যমন্ত্ৰীকে প্ৰমুখ কৰি বিজেপিৰ ৰাজ্যিক সভাপতি বা সন্মানীয় বিধায়কসকল ৰৈ আছে আৰু তেখেতসকলে যেতিয়া তেওঁক আদৰিবৰ কাৰণে তেওঁক সম্ভাষণ জনাবৰ কাৰণে হাতত গামোচাখন লৈ গৈছে আপোনালোকে দেখিছে তেওঁ গামোচাখন পিন্ধিবলৈ অস্বীকাৰ কৰিছে এবাৰো ডিঙি টাৰি ল'বলৈ তেওঁ বিচৰা নাই আৰু কিছু কিছু লোকৰ হাতৰ পৰা গামোচাখন নিজেই জোৰ কৰি টানি লৈ তেওঁৰ কাষত অহা আনসকলক তেওঁ গামোচাখিনি বেলেগ এটা বস্তু হিচাপে দি দিয়া দেখা গৈছে যিটো কেতিয়াও ভাল হোৱা নাই গতিকে এনে কাম যাতে পৰৱৰ্তী সময়ত নকৰে বা যিসকলে গামোচাৰ মূল্য বুজি নাপায় সেইসকলক গামোচাৰে দি গামোচা দি সন্মান জনাবলৈ যোৱাটোৱেই মই বেয়া বুলি ভাবিছোঁ গতিকে আমি তেখেতক দোষাৰো কৰিব খোজা নাই তেখেতে হয়তো গামোচাত মূল্য দিব নোখোজে অসমৰ ছাইড মানক আদৰণি জনাব নোখোজে গতিকে তেওঁ সেই গামোচাখন টেঙিটাৰি ল'ব বিচৰা নাই বা কোনোবাই আদৰিবলৈ গ'লেও তেওঁ নিজেই আজৰি আনি গামোচাখনক এটা অপমান কৰিছে গতিকে এই কথাটোৱেই ঘটনাটি খুব ধিক কাৰ দিছোঁ গৰিহণা দিছোঁ ভৱিষ্যতে যাতে এনে নহওক আৰু যিসকলে স্বাভিমান গামোচাৰ আদৰ কৰিব নাজানে তেওঁলোকক এখনি গামোচাৰে আদৰণি জনাবলৈ গৈ এনেকুৱাকৈ গামোচাৰ অপব্যৱহাৰ নকৰিব আমিও নকৰোঁ আপোনালোকেও নকৰিব সেইকাৰণে আজি এখন বেয়া লগাৰ কাৰণে ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ ধন্যবাদ